বন্ধুসকল নমস্কাৰ আশা কৰো আপোনালোক সকলো কুশলে আছে আৰু কুশলে থাকিব লাগে আজি আপোনালোকলৈ কৰ্মচাৰীসকলৰ দৰমহাৰ সৈতে এটা গুৰুত্বপূৰ্ণ খবৰ যিটো প্ৰকাশ হৈছে সেইটো জনাবলৈ যত্ন কৰি কেইবাখনো নিউজ পেপাৰে আগতে আপোনালোকক এটা সৰুকৈ অনুৰোধ জনাবলৈ বিচাৰো যদি আপুনি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলৰ ভিডিঅ'সমূহ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি হাতত ৰাখিব কিয়নো চাকৰি জীৱনৰ সৈতে জড়িত বিভিন্ন সময়ত প্ৰকাশ হৈ থকা গুৰুত্বপূৰ্ণ গুৰুত্বপূৰ্ণ খবৰসমূহ আমাৰ চেনেলৰ মাজেৰে আপোনালোকক জনাবলৈ যত্ন কৰা হয় তে বন্ধুসকল এতিয়া আহোঁ খবৰটোলৈ যিহেতু কৰ্মচাৰীসকলৰ দৰমহাৰ সৈতে জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ হৈছে বন্ধুসকল ইনফৰমেচনটোৰ সম্পূৰ্ণ সবিশেষ আপোনালোকক স্ক্ৰীণত দেখুৱাবলৈ যত্ন কৰিছোঁ চাওক ইনফৰ্মেশ্যনটো এনেকৈ প্ৰকাশ হৈছিলে গ্ৰাণ্ড ফৰ ডিচিজ গভ ষ্টাফ স্পাউচ টু গেট এইট্টি পাৰ্চেণ্ট পেৰেণ্টছ টুৱেণ্টি পাৰ্চেণ্ট এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ হৈছে কৰ্মচাৰীসকলৰ দৰমহাৰ লগত জড়িত আৰু এই খবৰটোৰ সম্পূৰ্ণ সবিশেষ আমি জানিবলৈ যত্ন কৰোঁ আহক কেনেকৈ উল্লেখ কৰিছিলে Assam government has announced a policy a new policy in regards to the compassionate grant for deceased govt employees under which the grant will be divided between the spouse and parents of the deceased employee এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ হৈছে এইবুলি যে অসম চৰকাৰে অতি সোনকালেই এখন আঁচনি আনিব আৰু এই আঁচনিৰ জৰিয়তে এজন কৰ্মচাৰীৰ মৃত্যু হোৱাৰ পাছত তেওঁৰ যিটো কম্পেনচেচন হ'ব সেই কম্পেনচেচনটো দুটা ভাগত ডিভাইড হ'ব বুলি উল্লেখ কৰিছে এটা তেওঁৰ পৰিবাৰলৈ গুচি যাব আৰু এটা পাৰ্চেন তেওঁৰ পিতৃ মাতৃলৈ যাব বুলি এই ইনফৰ্মেশ্যনটোত প্ৰকাশ হৈছে তে বন্ধুসকল ইনফৰ্মেশ্যনটোৰ আৰু সবিশেষ আমি জানিবলৈ যত্ন কৰোঁ আহক ইয়াতে উল্লেখ কৰিছে দ্য স্পাউচ অফ দ্য লেট এমপ্লয়ী উইল ৰিচিভ এইট্টি পাৰ্চেণ্ট অফ ট'টেল কম্পেনচনেট গ্ৰান্তিমেইনিং টুৱেণ্টি পাৰ্চেণ্ট উইল বি এল'কেড টু দ্য পেৰেণ্টছ অৱ দ্য ডিচিজ তে বন্ধুসকল চাওক যি কৰ্মচাৰীজনৰ মৃত্যুৰ পাছত যিটো কম্পেনচেচন কম্পেনচেচন পাব সেই কম্পেনচেচনটো এইট্টি পাৰ্চেণ্ট তেওঁৰ পৰিবাৰে পোৱাৰ কথাটো উল্লেখ কৰিছে এই ইনফৰ্মেশ্যনটোত আৰু বাকী টুৱেণ্টি পাৰ্চেণ্টটো তেওঁৰ পিতৃ মাতৃয়ে পোৱাটো কথাটো উল্লেখ কৰিছে এতিয়া বন্ধুসকল এইটো এটা খুবেই আদৰণীয় পদক্ষেপ বুলি মই মোৰ ফালৰ পৰা অনুভৱ কৰিছোঁ কাৰণ বহু ক্ষেত্ৰত কি হয় কৰ্মচাৰীজনৰ মাক দেউতাকে আৰ্থিক অসুবিধাত ভোগা দেখা যায় আৰু যদি চৰকাৰে এনেকুৱা এখন আঁচনি আনে তেতিয়াহ'লে নিশ্চয়কৈ এই আঁচনিখন সকলোৱে আদৰি ল'ব লাগে বুলি অনুভৱ কৰোঁ কাৰণ যিহেতু আমাক মা দেউতাই জন্ম দি ইমানখিনি ডাঙৰ দীঘল কৰি ইমানখিনিলৈকে পোৱাই দিছে গতিকে তেওঁলোকৰ প্ৰতি আমাৰ দায়িত্ব আৰু কৰ্তব্য নিশ্চয় থাকিব লাগিব আৰু আমাৰ অবিহনে সেই যিটো টুৱেণ্টি পাৰ্চেণ্ট যে এলকেট কৰিছে যিটো কম্পেনচেচনৰ টুৱেণ্টি পাৰ্চেণ্ট এল'কেট কৰিছে এইটো এটা খুব ভাল ইনফৰ্মেশ্যন বুলি অভিহিত কৰিব পাৰি আৰু বন্ধুসকল চাওক ইনফৰ্মেশ্যনটো আৰু সবিশেষ আমি জানিবলৈ যত্ন কৰোঁ ইয়াতে লিখিছে এনেকৈ ফ'ৰ লং দ্য কম্পেনচন ইজ গ্ৰাণ্ড ফৰ ডিচিজ গভ্ট এমপ্লয়ী ৱাজ গিভেন অনলি টু দ্যা স্পাউচ অফ দ্য ডিচিজ ফ্ৰম নাও অন ইট উইল বি ডিষ্ট্ৰিবিউটেড ইন এ এইটি টুৱেণ্টি ৰেচিঅ' এটা আছিয়া আৰু বিছ অনুপাতত ভাগ হ'ব বুলি উল্লেখ কৰিছে আৰু আগতে এইটো হোৱা নাছিলে আগতে এমপ্লয়িজনৰ যি পৰিবাৰ আছিলে সেই পৰিবাৰে কম্পেনচেচনটো পাইছিলে কিন্তু এতিয়াৰে পৰা এইট্টি টুৱেণ্টি ৰেচিঅ'ত ভাগ হ'ব বুলি উল্লেখ কৰিছে আৰু এইটো এটা খুব গুৰুত্বপূৰ্ণ খবৰ আৰু ভাল খবৰ বুলি ক'ব পাৰি আৰু ইয়াতে উল্লেখ কৰিছে চাওক নাও এইট্টি পাৰ্চেণ্ট অফ দ্য এমাউণ্ট উইল বি গিভেন টু দ্য স্পাউচ এণ্ড টুৱেণ্টি পাৰ্চেণ্ট টু পেৰেণ্টছ অৰ্থাৎ আশী শতাংশ যদি এশ টকাৰ আশী টকাটো তেওঁৰ পৰিবাৰে পাব আৰু যিটো বাকী থাকিব বিছ টকাটো সেয়া তেওঁলোকৰ মাক দেউতাকে পাব বুলি উল্লেখ কৰিছে তে বন্ধুসকল এই ইনফৰমেশ্যনটো যেতিয়াই মই মোৰ স্ক্ৰীণত ন'টিফিকেশ্যনটো আহিছে তেতিয়াই আপোনালোকক জনাবলৈ যত্ন কৰিছোঁ আৰু এইখিনিতে আপোনালোকক অনুৰোধ কৰিবলৈ বিচাৰোঁ যদি আগলৈকো এনেকুৱা গুৰুত্বপূৰ্ণ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনসমূহ আপোনালোকে এটা ক্লিকতে মোবাইলত পাই থকাটো বিচাৰে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি হাতত ৰাখিব বুলি আশা ৰাখিলোঁ